নমস্কাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ আজি ভিডিঅ'ৰ বিষয়বস্তু তৃতীয় শ্ৰেণীৰ ইংৰাজী বিষয়ৰ পয়েম অফ অপজিটছ কবিতাটিৰ আটাইবোৰ শব্দৰ অসমীয়া অনুবাদ যদি এই ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক কমেন্ট শেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এতিয়া আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো এতিয়া আমাক দিছে sing and enjoy the poem গাবলৈ দিছে আৰু এই কবিতাটো উপভোগ কৰিব দিছে Poem of opposites. এতিয়া আমি প্ৰথমে জানিব লাগিব opposites মানে নো কি হয় opposites মানে অসমীয়া অৰ্থ হৈছে বিপৰীত শব্দ ঠিক আছে বিপৰীত শব্দ মানে হৈছে যে কোনো এটা শব্দই আন এক শব্দৰ সম্পূৰ্ণ বিপৰীত অৰ্থ প্ৰকাশ কৰিলে তাক আমি বিপৰীত শব্দ অৰ্থ বুলি কওঁ ঠিক আছে বিপৰীত শব্দ অৰ্থ যেনেকুৱা মই যদি ছোৱালী হয় মোৰ বিপৰীতে এজন কোন হ'ব লৰা হ'ব মই যদি কলা হয় তেতিয়া হলে মোৰ বিপৰীতে এটা কি হ'ব বগা হ'ব ঠিক আছে এনেকুৱা ধৰণৰ শব্দবোৰক আমি কি বুলি কওঁ অপজিটস বা বিপৰীত বুলি এতিয়া আমাক দিছে poem of opposites অৰ্থাৎ বিপৰীতমুখী কবিতা poem of opposites happy and sad happy মানে হৈছে সুখ আৰু sad মানে হৈছে দুখ Good and bad. Good মানে হৈছে ভাল, bad মানে হৈছে বেয়া. Give and take. Give মানে হৈছে দিয়া, take মানে হৈছে লোৱা. Sleep and wake. Sleep মানে হৈছে শুৱা আৰু wake মানে হৈছে উঠা. এতিয়া মই একেৰাহে ইংৰাজীখিনি পঢ়াই দিছো. Happy and sad, good and bad. Give and take, sleep and wake. অৰ্থাৎ সুখ আৰু দুখ ভাল আৰু বেয়া দিয়া আৰু লোৱা হুৱা আৰু উঠা hot and cold hot মানে হৈছে গৰম cold মানে হৈছে ঠাণ্ডা young and old young মানে হৈছে ডেকা old মানে হৈছে বুঢ়া smile and frown smile মানে হৈছে হাঁহিমুখীয়া আৰু frown মানে হৈছে আমি যে কেতিয়াবা ভ্ৰু কুচাই পেলাই অকমান খং কৰা টাইপ দেখাও হেইটোক কৈছে ঠিক আছে Up and down. Up মানে হৈছে উঠা আৰু down মানে হৈছে নমা। একেৰাহে ইংৰাজীখিনি পঢ়াই দিছো। Hot and cold, young and old, smile and frown, up and down. গৰম আৰু ঠাণ্ডা, ডেকা আৰু বুঢ়া, হাঁহি আৰু খং, উঠা আৰু নমা। First and last. First মানে হৈছে প্ৰথম, last মানে হৈছে শেষ। Slow and fast. Slow মানে হৈছে লেহেমিয়া আৰু fast মানে হৈছে দ্ৰুতি বা বেগ। Come and go. Come মানে হৈছে অহা আৰু go মানে হৈছে যোৱা। Yes and no. Yes মানে হৈছে হয় আৰু no মানে হৈছে নহয়। First and last, slow and fast. Come and go, yes and no. অৰ্থাৎ প্ৰথম আৰু শেষ, লেহেমিয়া আৰু দ্ৰুতি অহা আৰু যোৱা হয় আৰু নহয় Black and white black মানে হৈছে কলা white মানে হৈছে বগা Day and night day মানে হৈছে দিন night মানে হৈছে ৰাতি Heavy and light heavy মানে হৈছে গধুৰ light মানে হৈছে পাতল Left and right left মানে হৈছে বাও আৰু right মানে হৈছে সোঁ এতিয়া মই একেৰাহে পঢ়াই দিছো Black and white day and night Heavy and light, left and right. অৰ্থাৎ কলা আৰু বগা, দিন আৰু ৰাতি, গধুৰ আৰু পাতল, বাও আৰু সোঁ। Unfold and fold. Unfold মানে হৈছে কোনো এটা বস্তু ভাঁজ নকৰা আৰু fold মানে হৈছে ভাঁজ কৰা। Bought and sold. Bought মানে হৈছে কিনা, sold মানে হৈছে বেচা। Big and small. Big মানে হৈছে ডাঙৰ, small মানে হৈছে সৰু। Short and tall. Short মানে চাপৰ, tall মানে ওখ। একেৰাহে পঢ়াই দিবলৈ চেষ্টা কৰিছো। Unfold and fold, bought and sold, big and small, short and tall. অৰ্থাৎ ভাঁজ নকৰা আৰু ভাঁজ কৰা, কিনা আৰু বেচা, ডাঙৰ আৰু সৰু, চাপৰ আৰু ওখ। আমি এতিয়া এই কবিতাটিৰ জৰিয়তে বহুকেইটা opposites word অৰ্থাৎ বিপৰীত শব্দ আমি গম পালো হয়নে সুখী হলে কি হ'ব দুখী অৰ্থাৎ happy sad ভাল হলে বেয়া good bad give take অৰ্থাৎ লোৱা দিয়া
sleep wake শুৱা উঠা গৰম ঠাণ্ডা hot cold ডেকা বুঢ়া young old হাঁহি খং smile frown up down উঠা নমা first last প্ৰথম শেষ slow fast লেহেমীয়া দ্ৰুত come go অহা যোৱা yes no হয় নহয় black white কলা বগা day night দিন ৰাতি heavy light গধুৰ পাতল left right বাও হু unfold fold ভাজ নকৰা ভাজ কৰা bought sold কিনা বেচা big small ডাঙৰ সৰু short tall চাপৰ ওখ বা আমি চুটি দীঘল বুলি ক'ব পাৰো তো এইখিনি আছিল poem of opposites কবিতাটিৰ প্ৰত্যেকটো শব্দৰ অৰ্থ তেন্তে আজিৰ কাৰণে থ্যাংক ইউ ফৰ ওয়াচিং